নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ ষ্টেট লেভেল পুলিচ ৰিক্ৰুইটমেণ্ট বৰ্ডৰ যি আণ্ডাৰত যিবিলাক পোষ্ট খালী হৈছিলে সেই পোষ্টবিলাকৰ বাবে এক্সাম কেতিয়া অনুষ্ঠিত হ'ব আৰু ইতিমধ্যে যোৱা 14/3/2023 তাৰিখৰ পৰা এই পোষ্টসমূহৰ বাবে যি এক্সাম হ'ব সেই এক্সামৰ বাবে এডমিট কাৰ্ড দিয়া হৈছে। আপোনালোকে কেনেকৈ এডমিট কাৰ্ড উলিয়াব তাৰ লগতে এই পোষ্টসমূহৰ বাবে আপোনালোকৰ এক্সাম কেতিয়া অনুষ্ঠিত হ'ব সেই সম্পৰ্কত ইতিমধ্যে ন'টিছ জাৰি কৰা হৈছে। যেহেতু যথেষ্ট সংখ্যক পোষ্ট আছিল তাৰে 344 পোষ্ট আছিলে কুকৰ বাবে আৰু 66 পোষ্ট আছিলে বাৰবাৰৰ, 32 পোষ্ট আছিলে ৱাটাৰ কেৰিয়াৰৰ, 39টা পোষ্ট আছিলে ধুবিৰ বাবে, 4টা পোষ্ট আছিলে কবলাৰৰ বাবে, সেয়া আসাম পুলিচত আছিলে আৰু 360 পোষ্ট আছিলে গ্ৰেড 4ৰ ষ্টাফৰ বাবে ফৰ নিউলি ক্ৰিয়েটেড আসাম কামাণ্ডো বেটেলিয়ানছ। আসাম কামাণ্ডো বেটেলিয়ানৰ যিটো নিউলি সৃষ্টি কৰা হৈছে তাৰ বাবে 360টা পোষ্ট আছিলে গ্ৰেড 4ৰ আৰু 97 পোষ্ট আছিলে গ্ৰেড 4ৰ ষ্টাফ আণ্ডাৰ DG CD CG HG। তাৰপিছত নেক্সট আছিলে আসাম আৰু 13 পোষ্ট আছিলে কুক ফায়াৰ এণ্ড ইমাৰ্জেঞ্চি ছাৰ্ভিচৰ গ্ৰেড 4ৰ এই পোষ্টবিলাকত আৰু কিছুমান পোষ্ট খালী হৈছিলে। যিহেতু ইয়াৰ পাছতো আকৌ নটিফিকেশ্যন জাৰি কৰা হৈছিলে সেই পোষ্টবিলাক আছিলে 52টা পোষ্ট আছিলে কুকৰ, 30 পোষ্ট আছিলে ৱাটাৰ কেৰিয়াৰ, 11 পোষ্ট ধুবি, 10 পোষ্ট বাৰবাৰ, 1 পোষ্ট পাম্প অপাৰেটৰ, 1 পোষ্ট ইলেক্ট্ৰিচিয়ান, 1 পোষ্ট প্লাম্বাৰ, এইখিনি আছিলে ফৰেষ্ট ডিপাৰ্টমেণ্টৰ আণ্ডাৰত। কেইবাটাও এডভাৰটাইজ জাৰি কৰা হৈছিলে। তাৰে 483টা পোষ্ট আছিলে চাফাই কৰ্মচাৰী অসম পুলিচৰ আৰু 57 পোষ্ট আছিলে চাফাই কৰ্মচাৰী আণ্ডাৰ ডাইৰেক্টৰেট অফ চিভিল ডিফেন্স এণ্ড হোম গাৰ্ডছৰ আৰু 13 পোষ্ট আছিলে চাফাই কৰ্মচাৰী আণ্ডাৰ ফায়াৰ ইমাৰ্জেঞ্চি ছাৰ্ভিচেছ, 6টা পোষ্ট আছিলে চাফাই কৰ্মচাৰী আণ্ডাৰ প্ৰিজন ডিপাৰ্টমেণ্ট আৰু 28 পোষ্ট আছিলে ছুইপাৰ আণ্ডাৰ ফৰেষ্ট ডিপাৰ্টমেণ্ট। গতিকে এই গোটেই পদসমূহৰ বাবে ইতিমধ্যে পৰীক্ষাৰ ডেট ঘোষণা কৰা হৈছে। ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট অৰ্থাৎ PST আৰু ট্ৰেড প্ৰফিচিয়েঞ্চি টেষ্ট আৰম্ভ হ'ব 20/3/2023 তাৰিখৰ পৰা, অৰ্থাৎ মাৰ্চৰ 20 তাৰিখৰ পৰা আপোনালোকৰ এই PST আৰু TPT টেষ্ট আৰম্ভ হ'ব আৰু যিসকলে এই পদসমূহৰ বাবে আবেদন কৰিছিলে তেওঁলোকে PST আৰু TPTৰ বাবে এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব। 14/3/2023 পৰা ইতিমধ্যে এডমিট কাৰ্ড দিয়া হৈছে আৰু এই এডমিট কাৰ্ড আপোনালোকে ডাউনলোড কৰিব পাৰিব www.slprbassam.in গৈ আপোনালোকে এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব আৰু এই এডমিট কাৰ্ডতে আপোনালোকৰ যিটো ভেনু হ'ব এক্সামৰ যিটো ঠাই সেই ঠাইটো উল্লেখ থাকিব। গতিকে আপোনালোকে অতি সোনকালে এডমিট কাৰ্ড ডাউনলোড কৰক, যিহেতু আৰু মাত্ৰ মাজত 5 দিন আছে। এই 5 দিনৰ ভিতৰত আপোনালোকে যিহেতু প্ৰিপেৰেশ্যন চলাব লাগিব। গতিকে যিসকলে এই এক্সামৰ বাবে বাট চাই আছিল সকলোলৈ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আজিলৈ ইমানেই, ধন্যবাদ।